Okay, so hello everyone, welcome to Adda247 Northeast. So আজি মই তোমালোকক এই বস্তুটো চাম যে কেনেকে দেখুৱাম আৰু যে কেনেকে তোমালোকে ডিএমই পৰীক্ষা মানে ডিএমই যোনটো পৰীক্ষা আমাৰ হ'বলৈ গৈ আছে ডিএমই গ্ৰেড 3 আৰু গ্ৰেড 4 হয়নে টেকনিক্যাল নন টেকনিক্যাল সো ডিএমইৰ পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন আপোনালোকে একেবাৰে সলিড প্ৰিপাৰেচনখন কেনেকে কৰিব পাৰিব সো প্ৰথমতে গুগলত আইপিলে আমি ইয়াতে ক্লিক কৰিলো ডিএমই এক্সাম 2023 প্ৰিপাৰেচন ষ্ট্ৰেটেজি ওকে এতিয়া ক্লিক কৰাৰ পিছত বহুত বেলেগ বেলেগ এনেকুৱা দেখুৱাব হয়নে বেলেগ বেলেগ ওলাব সো কোজ যাব লাগিব চোৱা এই তলত স্ক্ৰল কৰি পেলাই চাব যে ইয়াতে প্ৰিপেয়াৰ উইথ ডিএমই ষ্টাডি মেটেৰিয়েল 2023 ডিএমই আসাম Adda247 ওকে সো এতিয়া তোমালোকে ইয়াতে ক্লিক কৰিব লাগিব হয়নে ক্লিক কৰাৰ পিছত এনেকুৱা বহুত বস্তু ইয়াতে ওলাব যেনেকৈ ডিএমই ষ্টাডি মেটেৰিয়েল 2023 ষ্টাডি প্ল্যান দিয়া আছে ইয়াতে তাৰ পিছত নোট দিয়া আছে সো ওপৰত তোমালোকে চোৱা ইয়াতে দিয়া আছে ডিএমই অনলাইন লাইভ ক্লাसेस ওকে সো Adda247 নৰ্থইষ্টে তোমালোকৰ কাৰণে কিন্তু ডিএমইৰ পৰীক্ষাৰ কাৰণে অনলাইন লাইভ ক্লাसेस প্ৰভাইড কৰি আছে দুটা বেচ আমাৰ ইয়াতে আছে এটা হল টাৰ্গেট ডিএমই বেচ আৰু টাৰ্গেট ডিএমই বেচ 2.0 তো এই 2.0 টো এটো আমি নতুন লঞ্চ কৰিছো আৰু এই টাৰ্গেট ডিএমই এটো আগৰ বেচ ওকে সো তোমালোকে টাৰ্গেট 2. মানে ডিএমই 2.0 বেচ ইয়াতে তোমালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এনেকুৱা বস্তুবিলাক ওলাব টাৰ্গেট ডিএমই বেচ 2023 হয়নে সো প্ৰডাক্ট ডেসক্ৰিপশন মানে ইয়াতে কি পাব আপোনালোকে কমপ্লিট প্ৰিপাৰেচন ফৰ দি আপকামিং ডিএমই এক্সাম তাৰ পিছত ইয়াতে কি টপিক আমি কভাৰ কৰিম সাবজেক্ট কি কভাৰ কৰিম ম্যাথমেটিক্স ৰিজনিং স্ট্যাটিক জিকে আসাম জিকে পলিটি হিষ্টৰী জিওগ্ৰাফি ইকনমিক্স ফিজিক্স কেমিষ্ট্ৰি বায়োলজি হয়নে প্ৰতিটো বস্তু আমি ইয়াতে কভাৰ আপ কৰিম আৰু লগতে আপোনালোকক দিয়া হ'ব 60টা মক টেষ্ট আৰু 5খন ই-বুক দিয়া হ'ব কিতাপখিনি এটো দিয়া হ'ব কিন্তু এটো ই-বুক মানে আপোনালোকে পিডিএফ চাব পাৰিব স্টার্ট ডেটটো হল 23 মে আৰু সময়টো দিয়া আছে ইয়াতে 12 বজাৰ পৰা আৰম্ভ কৰি 6টা বজাত আমি এটো শেষ কৰিম ক্লিয়াৰ তাৰ পিছত কোর্স হাইলাইটস তোমালোকে চোৱা ভালকে ইয়াতে লিখা আছে 1.5 ঘণ্টা লাইভ ক্লাস 60টা প্লাস মক টেষ্ট 5 ই-বুকস প্ৰতিটো বস্তু আমি ইয়াতে কভাৰ কৰিম যেনেকৈ সাবজেক্টস ইয়াতে কি কভাৰ কৰা আছে দিয়া আছে ইয়াতে ইংলিশ ম্যাথমেটিক্স ৰিজনিং স্ট্যাটিক জিকে আসাম জিকে হিষ্টৰী পলিটি জিওগ্ৰাফি ইকনমিক্স ফিজিক্স কেমিষ্ট্ৰি বায়োলজি এটো আমি কভাৰ কৰিম হয়নে সো টিচিং ফ্যাকাল্টি ডেসক্ৰিপশন তলত ইয়াতে প্ৰতিটো বস্তু ইয়াতে দিয়া আছে সো কেনেকৈ তোমালোকে ইয়াতে এডমিশনটো ল'ব পাৰিবা যেনেকৈ মই তোমালোকক এটো দেখুৱাই আছে এনেকুৱা এডমিশনটো ল'ব পাৰা ওকে ইয়াতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত যোনটো আমাৰ এডমিশনৰ এটো ওলাব ঠিক আছে হয় এটো তোমালোকে এনেকৈ কৰিব পাৰা ওকে মই বস্তুটো এটো ৰোল আপ কৰি আছো আৰু সো স্ক্ৰল কৰিলে আৰু এবাৰ নতুনকৈ ওলাব হয় বস্তুটো এনেকৈ ওলাব হয়নে ডিএমই আমাৰ যোনটো বেচটো আছে তলত লিখা আছে প্ৰাইচটো সো এডমিশন লোৱাৰ বাবে তোমালোকৰ কি কৰিব লাগিব তোমালোকৰ ডেসক্ৰিপশন বক্সত যাব লাগিব এই ভিডিওটো তোমালোকে যোনটো চাই আছে ডেসক্ৰিপশন বক্সত যোৱা ডেসক্ৰিপশন বক্সত গৈ চাবা এই টাৰ্গেট ডিএমই 2.0 বেচৰ এটা এডমিশন লিংক তাতে দিয়া আছে তাতে ক্লিক কৰিলে অটোমেটিকলি তোমালোকে এই বেচৰ এডমিশন মানে ল'ব পাৰিবা সো কেনেকৈ তোমালোকে ল'ব পাৰি বেচৰ এডমিশনটো তোমালোকে তাতে ক্লিক কৰা ওকে সো এই এটা লিংক দিয়া থাকিব এনেকৈ এটো ওলাব মোৰ অফাৰ্স বুলি এটা ওলাব মোৰ অফাৰ্সত ক্লিক কৰা কুপন কোড বুলি এটা অপচন ল'ব ইয়াতে তোমালোকে বহাই দিবা Y567 বহাই দিয়াৰ পিছত এপ্লাই ক্লিক কৰিবা এপ্লাই ক্লিক কৰিলে তোমালোকে ইয়াতে 320 টকা ছাৰ পাই যাবা আৰু মাত্ৰ 1562 টকা দি তোমালোকে ইয়াতে এডমিশনটো ল'ব পাৰিবা কন্টিনিউ ক্লিক কৰিবা তাৰ পিছত নিজৰ যোনটো এড্ৰেছ আছে এড্ৰেছটো বহাই পেলাই পেমেন্ট কৰি দিবা আৰু তোমালোকে ভ্যালিডিটি ইয়াতে 12 মাহৰ পাই যাবা ওকে সো এটো আমি এটা বেস্ট প্ৰিপাৰেচন ষ্ট্ৰেটেজি বুলি কম বাৰু কাৰণ আমি আপোনালোকক একেবাৰে সম্পূৰ্ণ ডিএমই পৰীক্ষাৰ বাবে আমাৰ যিবিলাক লাগে আৰু পঢ়াশুনাটো কৰা লাগে প্ৰতিটো বস্তু আমি ইয়াতে আপোনালোকক প্ৰভাইড কৰি আছো সো এটোই আমি কম যে Adda247 নৰ্থইষ্টে এটোই আপোনালোকক একেবাৰে বেস্ট ষ্ট্ৰেটেজি দিব সো সোনকালে সময় নষ্ট নকৰি আপোনালোকে এডমিশনখন লৈ ল'বা ওকে মনত ৰাখিবা কুপন কোডটো Y567 সো আশা ৰাখিছো সেশনটো চাই বহুত ভাল লাগি আছে যিমান পৰা সেশনটো লাইক শেয়াৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া সো নেক্সট ক্লাছত লগ পাম টিল দেন টাটা বাই বাই টেক কেয়াৰ